হারি হারি ভাগরে যা এজন যুজারু ভরিত মস্ত আঘাত লো বহু সময়লকে যুটি গৈছিল কাকো জানিবলে দিয়া নহৈছিল আর অবশেষত খেল জয় করার পাছত খেল শেষ হওয়ার পাছত তেও জানাইছিল যে ভরিত তেওঁৰ সিভিয়ার বিষ হয়ে আছে। এগৰাকী অতি উদ্যমী, এগৰাকী গেম চেঞ্জার, সেইগৰাকী হৈছে মহম্মদ শামি। সবরে মুখে মুখে, প্রত্যেকরে মুখে মুখে এটা মহম্মদ শামির নাম। মহম্মদ শামি এগৰাকী অতিকৈ বেছি নিজৰ কামত দক্ষতা থকা, নিজৰ কাম ভাল পোৱা আৰু একাগ্ৰতা থকা ব্যক্তি। যদিও তেওঁৰ চকুলৈ চালে তেওঁৰ টীম মেম্বাৰে, ইণ্ডিয়ান টীমে তেওঁক সদায় কয় যে মহম্মদ শামিৰ খেলৰ প্ৰতি সিমান এটা ৰাপ থকা যেন চকুত নেদেখে, কিন্তু তেওঁৰ একাগ্ৰতা, তেওঁৰ সাহস, তেওঁৰ মনোবল আপুনি চেলুট জনাব লাগিব। মহম্মদ শামি এগৰাকী গেম চেঞ্জাৰ। মহম্মদ শামিৰ বিষয়ে আজি কথা পাতিম। ইমান এটা দুখ মহম্মদ শামিৰ জীৱনত, দীঘলীয়া দুখ, অকল পত্নীৰ সৈতে থকা সেই দুখটোৱে নহয়, পত্নীৰ সৈতে হোৱা বিচ্ছেদৰ সেই দুখেই নহয়, আৰু বহুকেইটা দুখ আছে মহম্মদ শামিৰ জীৱনত। বহুত সংঘৰ্ষ কৰিব লগা হৈছে মহম্মদ শামি। মুছলমান হোৱাৰ বাবেও তেখেত বহুবাৰ ককৰথনাৰ বলি হ'ব লগা হৈছে, বহুবাৰ তেওঁ ট্ৰল হ'ব লগা হৈছে সেই ভাৰতবাসীৰ হাততে, যি ভাৰতীয়ই এতিয়া মহম্মদ শামিক লৈ জয় জয়কাৰ কৰিছে। এটা সময়ত তেওঁলোকৰে একাংশই এওঁক কিন্তু ট্ৰল কৰি থকা সৰকা কৰিছিল। জনাম আপোনাক সবিস্তাৰে মহম্মদ শামিৰ এ টু জেড। এই মুহূৰ্তত উত্তৰ প্ৰদেশৰ এখন অতি ভিতৰুৱা গাঁও আমৰোহাৰ চাহাজপুৰত, সেই গাঁওখনৰ পৰাই খেলৰ বাবে অতিকৈ আগ্ৰহ থকা মহম্মদ শামি ওলাই আহিছিল আন পাঁচগৰাকী ভায়েক ককায়েকৰ সৈতে। এগৰাকী কৃষকৰ ঘৰত জন্ম পোৱা মহম্মদ শামি সৰুৰে পৰাই খেলৰ প্ৰতি আকৃষ্ট হৈছিল, কাৰণ তেওঁৰ ভায়েক ককায়েকসকলেও খেল খেলিছিল, প্ৰত্যেকে বল ভাল কৰিছিল। কিন্তু মহম্মদ শামিৰ মাজত এটা বেলেগ আছিল, খেলৰ প্ৰতি ইচ্ছা, বাসনা, খেল ভাল পোৱা এটা বেলেগ আছিল। মুখত ফুটি নুঠে মহম্মদ শামিৰ সেয়া 2014ৰ পিছত। তাৰ আগত কিন্তু মহম্মদ শামিৰ মুখত, সৰ্বশৰীৰত, কথাত, প্ৰতিটো মুহূৰ্তত কেৱল ক্ৰিকেট, ক্ৰিকেট আৰু ক্ৰিকেট। 2014ৰ পিছত কিয় কমিল কম আপোনাক একাধিক্ৰমে, কিন্তু মহম্মদ শামিৰ সেই ইচ্ছা, সেই প্ৰবল শক্তিক চিনি পাইছিল তেখেতৰ সেই সময়ৰ কোচগৰাকীয়ে। মহম্মদ শামিয়ে খেল ভাল পাই কাৰণে দেউতাকে বাকী কেইজনক ৰাখিলেও তেওঁক কিন্তু পঠিয়াই দিছিল ওচৰৰে এখন ক্ৰিকেট গ্ৰাউণ্ডলৈ। মুৰাদাবাদত তেওঁ লগ পাইছিল বদৰুদ্দিন ছিদ্দিকীক। বদৰুদ্দিন ছিদ্দিকীয়ে তেওঁৰ মাজত দেখা পাইছিল যে মহম্মদ শামিয়ে ভাল খেলিব। কিন্তু সেই সময়ত বদৰুদ্দিন ছিদ্দিকীয়ে যেতিয়া উত্তৰ প্ৰদেশৰ ৰঞ্জিত খেল খেলাব বিচাৰিছিল, তেতিয়া কিন্তু মহম্মদ শামি তাত ছিলেক্ট নহ'ল। আৰু তেওঁৰ কোচ বদৰুদ্দিনে যেতিয়া কৈছিল যে ইয়াত বহুত পলিটিক্স আছে, এই পলিটিক্সে তোক উঠিব নিদিব, তই এটা কাম কৰ, কলকাতালৈ যা। আৰু তাৰ পৰা আৰম্ভ হৈছিল এটা চেঞ্জ, তাৰ পৰা আৰম্ভ হৈছিল মহম্মদ শামিৰ যিটো ভোক খেলৰ প্ৰতি, বলিঙৰ প্ৰতি। মহম্মদ শামি সৰুৰে পৰা কিন্তু বল কৰিহে ভাল পাইছিল বেটিঙতকৈ, যদিও বেটিঙো কৰে কিন্তু বল কৰিয়ে ভাল পায়, আৰু সেয়া তেওঁৰ জীৱনৰ এটা টাৰ্ণিং পইণ্ট। আৰু সেই টাৰ্ণিং পইণ্টটো সেইটো দেখিছিল সেই মুহূৰ্তত তেওঁৰ সেইগৰাকী কোচে, যিগৰাকীয়ে এতিয়াও সেই কথা কৈ সোঁৱৰে। এই ৰাজনীতিৰ লেতেৰা পাকত পৰি মহম্মদ শামিয়ে উত্তৰ প্ৰদেশত ঘৰুৱা ঠাইত তেওঁ খেলিব নোৱাৰিলে, ৰঞ্জিত ট্ৰফিত তেওঁ ছিলেক্ট হ'ব নোৱাৰিলে, তেওঁক আগবাঢ়িবলৈ কোনেও সুবিধা নিদিলে। কিন্তু সেই উত্তৰ প্ৰদেশতে এতিয়া মহম্মদ শামিৰ নামত এটা প্ৰকাণ্ড পেভিলিয়ন বনাবলৈ, এটা প্ৰকাণ্ড এখন খেলপথাৰ বনাবলৈ চৰকাৰে মাটি বিচাৰি আছে। মন কৰিব, যিকণ মাটিত থিয় হৈ ৰাজ্যখনৰ কাৰণে খেল খেলিবলৈ, জিলাখনৰ কাৰণে খেল খেলিবলৈ তেওঁক সুবিধা কৰি দিয়া নাছিল, সেইখন ৰাজ্যত এতিয়া মহম্মদ শামিৰ নামত এখন খেলপথাৰ হ'ব, য'ত মহম্মদ শামিৰ দৰে দিশহাৰা, যিসকলক সুবিধা নিদিয়া বহু ছাত্ৰ ছাত্ৰীয়ে তাত খেলিব পাৰিব, তাত দেশৰ নাম, ৰাজ্যৰ নাম উজ্বলাব পাৰিব। এয়া এটা সুন্দৰ নিদৰ্শন, কেৱল কামেৰে পৰিচয় দিছে মহম্মদ শামিয়ে। আজি শেহতীয়াকৈ আপোনাক সেই খবৰটোৱে জনাইছোঁ যে এখন প্লে'গ্ৰাউণ্ড বনোৱা হ'ব, চৰকাৰী মাটি বিচাৰি আছে মহম্মদ শামিৰ নামত উত্তৰ প্ৰদেশত। আৰু সেই যাত্ৰাৰ যে আপোনাক কথাটো কৈছিলোঁ, তাৰ পৰা আৰম্ভ হৈছে অতিকৈ কণ্টকময় যাত্ৰা মহম্মদ শামিৰ। উত্তৰ প্ৰদেশত আণ্ডাৰ 19ত খেলিব নোৱাৰি কলকাতালৈ গুচি যোৱা মহম্মদ শামিয়ে, দেৱব্ৰত দাস সেই সময়ৰ এগৰাকী প্ৰখ্যাত কোচ আছিল, তেখেতৰ আণ্ডাৰত খেল খেলা আৰম্ভ কৰিলে। আৰু সেই সময়খিনি যথেষ্ট কণ্টকময় আছিল মহম্মদ শামিৰ বাবে। অচিনাকি ঠাই, অচিনাকি ভাষা, সকলো অচিন,
বুকুত মাত্র এটা সপোন যে এগৰাকী ভাল খেলুৱৈ হবই তেখেত আৰু সেই সপোনটোৰে গয়না লৈ সেই সপোনটোৰে পম খেদি মহম্মদ শামিয়ে কলকাতাৰ কেতিয়াবা যদি ষ্টেচনত হৈ পৰিছিল কেতিয়াবা প্লেগ্ৰাউণ্ডৰ চুকেটাত হৈ পৰিছিল ৰোড বৰষুণ কাটি কৰি মহম্মদ শামিয়ে এবেলা যদি খাইছিল কোচ যেতিয়া আহিছিল কোচে প্ৰায় তেওঁক টিফিনটো দিছিল দেৱব্ৰত দাসে দেখিছিল এই ল'ৰাজনে জানে এই ল'ৰাজনে খেলটো ভালকৈ বুজি পায় এই ল'ৰাজনে বলিং ভালকৈ জানে এই ল'ৰাজন জন্মই পাইছে খেলিবৰ কাৰণে সেই কথা দেৱব্ৰত দাসে তেতিয়াৰ পৰাই দেখিছিল মহম্মদ শামি তেওঁ সদায় প্ৰেক্টিচ কৰায় আৰু জানে মহম্মদ শামিৰ খাবলৈ তেতিয়া পইচা পাতি বৰ বিশেষ নাছিল কৃষক ঘৰ প্ৰত্যেকেই খেলে গতিকে মহম্মদ শামি বহুত বেছি খেলিবলৈ বা তেওঁক ঘৰৰ পৰা সকাহ দিবলৈ সেইখিনি সময়ত দেউতাকো যথেষ্ট বেছি শক্তিশালী নাছিল আৰ্থিকভাৱে কিন্তু মহম্মদ শামি পিছ হুৰুকি অহা নাছিল অচিন ঠাইত অচিন ভাষাৰ মাজত নিজক তেওঁ খাপ খুৱাই তুলিছিল আৰু কেতিয়াবা যদি খাবলৈ পাইছিল কেতিয়াবা খাবলৈ পোৱা নাছিল সেইসমূহে কিন্তু তেওঁক কেতিয়াও ব্যতিব্যস্ত কৰা নাছিল লক্ষ্য স্থিৰ আছিল মহম্মদ শামিৰ তেওঁ জানিছিল যে মই খেলিম আৰু মই এদিন প্ৰমাণ কৰিম মুখত সেই উজ্জ্বলতা আছিল মহম্মদ শামিৰ সেই ভালপোৱা আছিল ক্ৰিকেটৰ প্ৰতি সেই একাগ্ৰতা আছিল খেলৰ প্ৰতি এদিন দেৱব্ৰত দাসে কথাই কথাই সৌৰভ গাংগুলীৰ কথা ক'লে আৰু সৌৰভ গাংগুলীক ক'লে যে মোৰ এগৰাকী শিষ্য আছে আপুনি অনুগ্ৰহ কৰি এটা অভাৰ তেওঁৰ বলিং চাওক এটা অভাৰ মাত্ৰ এটা অভাৰ সৌৰভ গাংগুলীয়ে তেতিয়া তেওঁক এটা অভাৰ চাইছিল মহম্মদ শামি আৰু ইমান বেছি ভাল পালে ইমানেই বেছি ভাল পালে যে এইজন বলাৰ ক'ত ৰাখিছিল আপোনালোকে ইমান দিনে ইমান ভাল বলাৰ এগৰাকী আমাক লাগে লগে লগে তেওঁলোকে বেংগলত আণ্ডাৰ 22 ছিলেকশ্যন কৰি দিলে আৰু মহম্মদ শামিয়ে এটা সুযোগো এৰা নাই যিমানেই সুযোগ পাইছে মহম্মদ শামিয়ে তেতিয়াৰ পৰা নিজকে প্ৰমাণ কৰি আহি আছে যে হি ইজ দ্য বেষ্ট আৰু তেওঁ আণ্ডাৰ 22ত নিজক প্ৰমাণ কৰি সৌৰভ গাংগুলীৰ একেবাৰে ঘনিষ্ঠ হৈ পৰিল ভাগ্যৰ চকুৰি তেওঁৰ দুখৰ দিন হঠাৎ আঁতৰিল দেৱব্ৰত দাসে সেই মুহূৰ্তত কৈছিল যে মহম্মদ শামিয়ে সদায় বলটোলৈ লক্ষ্য কৰে সদায় ষ্টাম্পডালেই তেওঁৰ লক্ষ্য বল আৰু ষ্টাম্প তেওঁ কেতিয়াও টকাৰ কাৰণে খেলা নাছিল কেতিয়াও টকা খোজাও নাছিল কোনোবাই বিচাৰিলেও তেওঁ টকাক লৈ একেবাৰে মন্তব্য কৰা নাছিল আৰু সেয়াই তেওঁৰ উদ্দেশ্য কেৱল ষ্টাম্প আৰু তেওঁৰ হাতত থকা বলটো সৌৰভ গাংগুলীক লগ কৰাৰ আগতে সম্বৰণ বেনাৰ্জী যিগৰাকীৰ জৰিয়তে সৌৰভ গাংগুলীয়ে তেওঁক চাবলৈ পালে সেই সম্বৰণ বেনাৰ্জীয়ে তেওঁক লৈ লিখিছে যে জীৱনত মই বহু খেলুৱৈ দেখিছোঁ কিন্তু মহম্মদ শামি তেওঁৰ নামটো এদিন উজ্বলিবই লিখি ৰাখক পৰৱৰ্তী সময়ত সৌৰভ গাংগুলীৰ নেতৃত্বত আণ্ডাৰ 22ত খেলিবলৈ সুযোগ দিলে ৰঞ্জী ট্ৰফিত বেংগালোৰ হৈ উত্তৰ প্ৰদেশে কিন্তু সেই সময়ত তেওঁক ৰঞ্জী ট্ৰফিত খেলিবলৈ দিয়া নাছিল কলিকতাত আৰু সেই মুহূৰ্তত ইয়াত মমতা বেনাৰ্জীৰ যথেষ্ট সহায় আছে বেংগালোৰ মুখ্যমন্ত্ৰীগৰাকী পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ যথেষ্ট সহায় আছে তেওঁ মহম্মদ শামিক পৰোক্ষভাৱে যথেষ্ট সহায় কৰিছে খেলিবলৈ সুযোগ দিছিল বেংগালোৰ হৈ খেলিবলৈ তেখেতক তেতিয়াই পথ প্ৰশস্ত কৰি দিছিল মমতা বেনাৰ্জীয়ে মমতা বেনাৰ্জীয়ে শেহতীয়াকৈ এই ৱৰ্ল্ড কাপৰ লগত জড়িত থকা এটা বিষয় কৈছে এটা এলাইন ক'ব বিচাৰিছোঁ যদিও ইয়াত ৰাজনীতিৰ কথা বৰ বিশেষ সোমোৱাব বিচৰা নাই এটা কথা ক'ব বিচাৰিছোঁ যে মমতা বেনাৰ্জীয়ে কিন্তু কৈছে যে বিজেপিয়ে প্ৰতিটো সামগ্ৰী প্ৰতিটো দিশতে কিয় গেৰুৱাকৰণ কৰিছে এই খেলসমূহত যেতিয়া তেওঁলোকে প্ৰেক্টিচ কৰে নেট প্ৰেক্টিচ কৰে তেতিয়া তেওঁলোকৰ যিটো জাৰ্চি পৰিহিত হয় টীম ইণ্ডিয়াৰ বৰ্তমান সময়ত ছেশ্যনটো যি টুৰ্ণামেণ্টত খেলি আছে ৱৰ্ল্ড কাপ এই ছেশ্যনত সেয়া কিয় গেৰুৱা কৰিব লাগে বুলি প্ৰশ্ন কৰিছে মমতা বেনাৰ্জীয়ে আৰু সেই বিষয়টোক লৈ যথেষ্ট প্ৰতিক্ৰিয়া অব্যাহত আছে সেই মমতা বেনাৰ্জীৰ কথা ওলাল যিহেতু শেহতীয়া খবৰ এটা আপোনাক জনালোঁ লগতে মমতা বেনাৰ্জীয়ে তেওঁক সুযোগ দিয়াৰ পাছত তেওঁ বেংগালোৰ হৈ খেলিছে আৰু প্ৰতিবাৰ প্ৰমাণ কৰি গৈছে যে হি ইজ দ্য বেষ্ট তেওঁক হেৰুৱাই উত্তৰ প্ৰদেশে কি হেৰুৱাইছে আমি মুহূৰ্তত চমুকৈ আপোনাক ক'ব বিচাৰিছোঁ যে মাজত 2014 চনৰ কথাটো যিহেতু কৈছিলোঁ 2014 চনত তেওঁৰ কি হৈছিল 2014 চনত তেওঁৰ বিয়া হৈছিল আৰু এইটো নহয় যে বিয়াৰ পাছতে তেওঁৰ সমগ্ৰ শেষ হৈ গ'ল তেওঁলোকৰ এতিয়া সন্তানো আছে সেই সন্তান থকাৰ পাছত পৰৱৰ্তী সময়ত 2015 চনত তেখেতে যেতিয়া ৱৰ্ল্ড কাপ খেলিছিল ৱৰ্ল্ড কাপত তেওঁ ভৰিত বহুত বেছিকৈ দুখ পাইছিল ৱৰ্ল্ড কাপত তেখেতে ৰেকৰ্ড কৰিছে 2015 চনৰ ৱৰ্ল্ড কাপত তেওঁ 17টা উইকেট দখল কৰিছিল আৰু অপ্ৰতিৰোধ হৈ ৰৈছিল আৰু এতিয়াৰ আপুনি জানেই 23টা উইকেট এই শৃংখলাত তেখেতে অৰ্জন কৰিবলৈ সক্ষম হৈছে শেহতীয়াকৈ 7টা উইকেট লৈ নিউজিলেণ্ডৰ বিৰুদ্ধে যি পৰাক্ৰম দেখুৱালে তেখেতে বলিং পৰাক্ৰম সেয়া আপুনি পাহৰিব নোৱাৰে এটা বৃহৎ জুতি ভঙাৰ পৰা 7টাকৈ উইকেট লোৱালৈকে মহম্মদ শামি এতিয়া সকলোৰে আলাসৰ লাৰু চকুৰ মণি শামিৰ বিবাহৰ কথা যিহেতু আপোনাক চমুকৈ ক'ম বুলি কৈছিলোঁ বিবাহ যেতিয়া হ'ল হাছিন জাহানৰ সৈতে 2014ত বিবাহ হোৱাৰ পাছত তেওঁৰ বিৰুদ্ধে বহুকেইটা এলিগেশ্যন আহিল সেইবোৰৰ বিষয়ে বহুত দীঘলীয়াকৈ পাতিব বিচৰা নাই কিন্তু তেওঁ ক'ব বিচাৰিছিল এওঁলোকৰ কোনোবা এগৰাকী ভায়েকে মহম্মদ শামিৰ কোনোবা এগৰাকী ভায়েকে
এটা বলৎকার কেছত জড়িত হৈছে হাসানৰ কোনবা পৰিয়ালৰ কথা লগতে তেওঁ হেনু ঘৰত বহুত মারপিট কৰিছিল আৰু সেই সময়ত দিখৰ ওপৰত যেতিয়া তেওঁৰ ওপৰত বারে বারে প্ৰেছাৰ কৰিবলৈ ধৰিলে মহম্মদ শামিয়ে কলে যে মোৰ এবোৰ কথা একেবাৰে মিছা মই যেতিয়া ক্রিকেটৰ পৰা আতৰি আহো সেই কাৰণে মোৰ মানুহজনীয়ে এনে ধৰণৰ এলিগেশ্যন সমূহ দিছে বা তেওঁলোকৰ পৰিয়ালৰ লোকে মোৰ বিৰুদ্ধে এনেকৈ এলিগেশ্যন দিছে সেই সময়ত যেতিয়া লোকে প্ৰুফ হৈ থাকে তেতিয়া লোকে বহুত দেৰি হয় 2020 চনত তেওঁ মানসিকভাৱে সম্পূৰ্ণ ভাগি পৰে আৰু বিসিসিআইয়ে তেওঁক শৃংখলাৰ পৰা আঁতৰাই দিছিল সমগ্ৰ ইণ্ডিয়ান টীমৰ পৰা তেওঁক আঁতৰাই দিছিল যেতিয়া পত্নীয়ে এলিগেশ্যন দিছিল গোচৰ দিছিল তেওঁৰ ওপৰত এটা অপযোগ ঘটিছিল যে মেটচ ফিক্সিঙো কৰে মহম্মদ শামি লগে লগে বিসিসিআই তেওঁলোকৰ টীমৰ দ্বাৰা ইনভেষ্টিগেশ্যন কৰিলে তেওঁলোকৰ যিটো ইনভেষ্টিগেশ্যন টীম আছে বিসিসিআইৰ ইনভেষ্টিগেশ্যনত গম পালে যে সেয়া মিছা কিন্তু এইবোৰ দিশে মহম্মদ শামিক বাৰুকৈ দুখ দিছিল আৰু তেওঁ বিৰাট ভাগৰি পৰিছিল 2020 চনত তেওঁ তিনিবাৰকৈ নিজক নিশেষ কৰি দিবলৈ যত্ন কৰিছিল তেওঁৰ জীয়াই থাকিবলৈ মন যোৱা নাছিল আৰু লাহে লাহে সেই হাঁহিটো মহম্মদ শামিৰ কমি অহা দেখা গৈছিল সেই আনন্দটো কমি অহা দেখা গৈছিল কিন্তু খেলৰ প্ৰতি যিটো ভালপোৱা সেয়া কোনোবাটো কোণত প্ৰচুৰ পৰিমাণে আছিল আৰু সেয়া থাকিল আৰু সেয়া প্ৰমাণ কৰি দিলে 2023ৰ এই শৃংখলাত মহম্মদ শামি দ্য গেম চেঞ্জাৰ এতিয়ালৈকে তেওঁ 23টা উইকেট লৈছিল ইয়াৰ আগত 15টা উইকেট লৈছিল তেখেতে আপুনিও ক'ব পাৰে যে আগন্তুক সময়ত আৰু কিমানটা উইকেট তেওঁ ল'ব পাৰে আজিৰ ফাইনেলখনত তেওঁ কিমানটা উইকেট ল'ব পাৰে সেই কথা আপুনিও কমেণ্টযোগে জনাব পাৰে শামিৰ প্ৰতি থকা আপোনাৰ মনৰ কথা আপুনি জনাব পাৰে যথেষ্ট মহম্মদ শামিৰ জীৱনত ওপৰ তল আহিছিল বহু খাম খেয়ালি আহিছে তাৰ মাজতো নিজৰ কামটোৰ প্ৰতি কিন্তু একাগ্ৰতা দেখুৱাই নিদৰ্শন দাঙি ধৰিছে মহম্মদ শামি এতিয়ালৈকে মহম্মদ শামিয়ে কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে খেলিছে বেংগলৰ সৈতে খেলিছে বোৰ্ড প্ৰেচিডেণ্ট ইলেভেন খেলিছে ইষ্ট জ'ন খেলিছে ইণ্ডিয়ানছ খেলিছে দিল্লী কেপিটেলছ খেলিছে মোহন বাগানৰ হৈ খেলিছে ৱৰ্ল্ড ইলেভেনৰ হৈ খেলিছে পঞ্জাব কিংছৰ হৈ খেলিছে এছিয়া ইলেভেন গুজৰাট টাইটানছ আৰু ভাৰতৰ হৈতো খেলিয়ে আছে আৰু শেষত আই পি এলৰ কথা আপোনাক জনাব লাগিব 4.5 কোটি টকাত আই পি এলত তেখেতক কিনা হৈছিল দিল্লী ডেয়াৰ ডেভিলছে তেওঁক 4.5 কোটি টকাত কিনিছিল আৰু তাৰ পাছত তেওঁ 4.40 কোটি টকাত গুজৰাট টাইটানছৰ হৈ আই পি এল খেলিছিল তাতো তেখেতে অভিলেখ গঢ়িবলৈ সক্ষম হৈছে অভিলেখ সংখ্যক উইকেট লৈ তেখেতে সকলোকে চমক দিবলৈ চেষ্টা অব্যাহত ৰাখিছে এইখন শৃংখলা আৰু 5খন টুৰ্ণামেণ্টত খেলা নাছিল যাক লৈ ৰোহিত শৰ্মাই মন্তব্য কৰিছে যে আমি দুখিত যে তেওঁ খেলিব নোৱাৰিলে সেইখিনি সময়ত কিন্তু এতিয়া মহম্মদ শামি সঁচাকৈয়ে এগৰাকী গেম চেঞ্জাৰ সেয়া কেপ্টেইনৰ মুখেৰে ঘোষণা কৰিছে গতিকে বিৰাটে ভাল খবৰ মহম্মদ শামিৰ বিষয়ে আমি আজি গম পালোঁ বহুকেইটা কথা জানিবলৈ যত্নপৰ হ'লোঁ আপুনিও যদি কিবা জানে কমেণ্ট বক্সত নিশ্চয়কৈ জনাব পাৰে মহম্মদ শামিৰ বিষয়ে আৰু লগতে আপুনি জনাব পাৰে যে ফাইনেলত আজি কেইটা উইকেট মহম্মদ শামিয়ে ল'ব পাৰে আপোনাৰ প্ৰিয় মহম্মদ শামিয়ে ল'ব পাৰে এনেধৰণে বিষয়টো সংক্ৰান্তত আমি কথা পাতি যাম আজি খেলখনৰ পাছতো আমি এই বিষয়টোক লৈ কথা পাতিম এই মুহূৰ্তত বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলি বিদায় লওঁ নমস্কাৰ